নমস্কাৰ আপুনি চাই আছে নিউজ কেন মই জয়ন্ত মাধৱ গোস্বামী তিনিটাকৈ কাৰ্যসূচীৰে আজি শোণিতপুৰত উপস্থিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পুৱা ৰঙাপুৰৰ উৰণীয়া সেতুৰ শুভ উদ্বোধন কৰিলে মুখ্যমন্ত্ৰী গৰাকীয়ে আৰু ইয়াৰ পিছতে ৰঙাপুৰৰ আৱৰ্ত ভৱন উদ্বোধন কৰিব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ৰঙাপুৰৰ বিভিন্ন দল সংগঠনৰ লগতে ৰঙাপুৰাবাসী ৰাইজে ৰেলৱে ক্ৰছিঙৰ ওপৰত এখন উৰণীয়া সেতুৰ দাবী জনাই আহিছিল 90 কোটি 40 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ হোৱা 804 মিটাৰ দৈৰ্ঘ্যৰ উৰণীয়া সেতুৰ প্ৰায় 507 মিটাৰ দৈৰ্ঘ্যৰ সেতুৰ এটা অংশ শুভ উদ্বোধন কৰিব মুখ্যমন্ত্ৰী আগবঢ়াইছো পোনপটীয়া সম্প্ৰচাৰ কথা কৈছিল হস্পিটাল নির্মাণের কথা কৈছিল আজি আমি গৌরব অনুভব করো যে এই গোটেই কামবিলাক কোনোবাটো আরম্ভ হয়েছে কোনোবাটো সমাপ্ত হয়েছে আর কোনোবাটো সমাপ্ত হওয়ার পথত বহাগ বিহুর দিনাখন আমি সিদ্ধান্ত লৈছিল মোৰ মনত আছে যে কেবাখনো চাহ বাগিচার হাইস্কুল নির্মাণের কাম আমি হাতত লৈছিল আমি আপোনালোকক কথা দিছো যে বহাগ বিহুর আগে পিছে এই হাইস্কুলরও প্রায় কেখন হাইস্কুলে আমি মুক্তি করে দিই যাতে আমার ইয়াতে ছাত্র ছাত্রী সকলে উচ্চ মাধ্যমিক পর্যায়ে পড়ার সুবিধা পায় লগে লগে আমি এইটো সিদ্ধান্ত লৈছো যে এই হাইস্কুল বিলাক হওয়ার লগে লগে ইয়ার এক্সটেনশনের কামও আমি হাতে হাতে আরম্ভ করি যাতে তাক হায়ার সেকেন্ডারি পর্যায়লৈকেও আমি লগে লগে লৈ যাব পাৰো তাৰ বাবেও আমি ব্যবস্থা হাতত লৈছো মই ভাবো যে আমার যে উন্নয়নের কর্মযজ্ঞ আজি আরম্ভ হয়েছে এই উন্নয়নের কর্মযজ্ঞক আমি আগন্তুক দিনলৈ চলাই লৈ যাম আর রঙাপাড়া সমষ্টি অসমৰ ভিতৰতে এটা অতি উন্নত সমষ্টি পর্যায়লৈ আমি লৈ যাম যাতে রঙাপাড়া সমষ্টির উন্নয়নে আন বহু সমষ্টির বাবে প্রেরণার প্রতীক হয়ে পড়ব পারে আজির এই দিনটোত মই মনত পেলাইছো রঙাপাড়া সমষ্টির প্রাক্তন বিধায়ক রাজেন বরঠাকুর ডাঙরিয়ালৈকে তেখেতর সরু কামটো সরু কার্যকাল আছিল ছমাহো পূরা কৰিব পৰা নাছিল সেই সময়তে রঙাপাড়া সমষ্টির উন্নয়নের কেবাটাও স্তম্ভ আরম্ভ করা হৈছিল আৰু আজি দিনটোত মই তেখেতক যতে আছে তেখেতর বিদেহী আত্মার প্রতি শ্রদ্ধাঞ্জলি জনাইছো পল্লভূষণ দাস ডাঙরিয়ায় তেওঁ ভাষণত মোৰ বিষয়ে বহুত ভাল ভাল কথা কৈ গৈছে আসলতে গোটেই ভাল কথাখিনি পল্লভূষণ দাসর তাতেই যায় কারণ ইয়াত যিখিনি কাম হৈছে তার মূল কৃতিত্ব কম পল্লভূষণ দাসর কৃতিত্ব বেশি মই ৰঙাপাৰা ৰাইজক নিশ্চয় কম যে পল্লভূষণ দাস বিধায়ক হয়ে থাকার সময়তে রঙাপাড়াত নতুন কলেজের আরম্ভণি রাস্তাঘাটর আমার যে ধুনিয়া রাস্তা যে মিশামারিলেকে হয়েছে ফ্লাইওভার এই গোটেই কামবিল পল্লভূষণ দাস বিধায়ক হয়ে থাকতে আর পরবর্তী সময়ত লোকসভার সাংসদ হিসাবে রঙাপাড়া সমষ্টির উন্নয়নের কামত সর্বাধিক গুরুত্ব প্রদান করে আহিছে আর মই ভাবো যে এই আজি যে উন্নয়নের কাম কাজ আমি করব পাইছো তাত পল্লভূষণ দাসর এক বিশাল অবদান আছে রাইজক মই অনুরোধ করিম এটা দীঘলীয়া হাত চাপরিয়ে পল্লভূষণ দাস ডাঙরিয়াক আপনাদের সম্মান যাচিব রঙাপাড়া সমষ্টিত কেইদিনমানের ভিতরতে আমি তিনিজনক বিধায়ক পাইছো পল্লভূষণ দাস হল রাজেন বরঠাকুর হল তারপর কৃষ্ণকমল তাঁতি হল বিধায়ক ঘটনার পাকচক্র বিধায়ক পরিবর্তন হয়েছে কিন্তু উন্নয়ন স্থবির হওয়া নাই যি কাম হাতত লওয়া হয়েছিল সেই কাম সুন্দরভাবে চলি আছে আজি আমার যুব বিধায়ক কৃষ্ণকমল তাঁতিয়েও যি ধরনের পল্লভূষণ দাস আর রাজেন বরঠাকুরে কাম হাতত লৈছিল একে ধরনের কাম হাতত লৈছে মই রাইজক অনুরোধ করিম আপোনালোকে কৃষ্ণকমল তাঁতিয়ে ভুল করলে ভুল বুলি কব ভাল করলে ভাল বুলি কব যাতে সুন্দরভাবে আমি গার্জেনের দরে কাম করে আগুয়াই লৈ যাব পাৰো সরু লড়া আমার বিধানসভার আটাইতো কনিষ্ঠতম বিধায়ক বলে কলেও ভুল করা নহব গতি আপনাদের বিধায়ক হিসাবে সন্মান সকল বিধায়কের সন্মানীয় কিন্তু আমাতক যেহেতু বয়সত সরু আপনার বহুজনতক বয়সত সরু
আপোনালোকে গাইডেন্স দিব, যাতে ভাল কাম ধুনীয়াকৈ হৈ থাকিব পাৰি আৰু সুন্দৰভাৱে ৰাঙাপাৰাত থকা সকলো জাতি উপজাতিৰ মাজত এটা মিলনৰ সেতু নিৰ্মাণ কৰি আমি যাতে ৰাঙাপাৰা সমষ্টিক উন্নয়নৰ নতুন দিগন্তলৈ লৈ যাব পাৰোঁ, তাৰ বাবে আপোনালোক সকলোৱে কৃষ্ণকমল তাঁতিকো আশীৰ্বাদ দিব। পুনৰ এবাৰ মই আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ আৰু মই আমাৰ সকলোকে কৈছোঁ যে মোক সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ মুখ্যমন্ত্ৰী এইবিলাক নক'ব, কাৰণ এইবিলাক ক'লে যেতিয়া মানুহৰ অহংকাৰ হৈ যায় তেতিয়া মানুহে একো কৰিব নোৱাৰা হৈ যাব। সেইকাৰণে আপোনালোকক ময়ো আশীৰ্বাদ মই বিচাৰিছোঁ যাতে মোৰ মনত ক'তো অহংকাৰ আহিব নিদিয়ে। যদি অহংকাৰ আহি যায় তেতিয়াহ'লে কাম কৰিব নোৱাৰা হৈ যাম আৰু অহংকাৰে মানুহক একেবাৰে শেষলৈকে লৈ যায়। গীতাত এটা কথা আছিলে, এবাৰ ভগৱান কৃষ্ণক এটা বিশেষ কথা কোৱা হৈছিলে যে মই আত্মহত্যা কৰিম। তেতিয়া ক'লে যে তুমি আত্মহত্যা নালাগে, আত্মহত্যাৰ পৰিৱৰ্তনত আত্মশ্লাঘা কৰা, অৰ্থাৎ নিজৰ কথা খুব ভালকৈ কৈ থকা, তেতিয়াই এটা সময়ত গম পাবা যে মই এইটো আত্মহত্যাৰে সমান। অৰ্থাৎ নিজৰ যিমানে প্ৰশংসা হ'ব সিমানেই মানুহৰ আত্মহত্যাৰ পথলৈকে যাব, তাৰমানে তাৰপিছত আৰু সি কাম কৰিব ক'তো নোৱাৰা হৈ যাব। সেইকাৰণে আমি সকলোৱে আমাক যি য'ত ৰাইজৰ আশীৰ্বাদ মই সকলোৱে বিশ্বাস কৰোঁ এই কামবিলাক যে হৈছে কোনো মুখ্যমন্ত্ৰীৰ কাৰণে হোৱা নাই, ৰাঙাপাৰা ৰাইজৰ আশা আকাংক্ষাৰ কাৰণে হৈছে, আপোনালোকৰ আশীৰ্বাদৰ কাৰণে হৈছে। আপোনালোকে যদি আমাক নক'লেহেঁতেন যে ইয়াত ফ্লাইঅভাৰ লাগে, মই ইয়াত যেইবাৰে খোজ কাঢ়িছোঁ, আজি হয়তো চিনাকি মোৰ কিছুমান আছে কিছুমান নাই, চবেই ওচৰত আহি কয় ছাৰ ফ্লাইঅভাৰখন কিন্তু আমাক দিব, আমাক ফ্লাইঅভাৰখন লাগে। এতিয়া মানুহৰ কাৰণেহে আমি কৰিছোঁ, মানুহৰ কাৰণেহে হৈছে, গতিকে ৰাঙাপাৰাৰ যিমান ৰাইজে উৰণীয়া সেতুখনৰ কাৰণে সদায় কৈ আহিছিল মই সকলোকে আজিৰ দিনত ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। এটা ভাল লাগে, আগতে ফ্লাইঅভাৰ বুলি ক'লে মানুহে এইটো গুৱাহাটীৰ মনোবলী বুলি ভাবিছিল যে ফ্লাইঅভাৰখন গুৱাহাটীতে থাকিব পাৰে, কিন্তু আজি অসমত ৰাঙাপাৰাটো ফ্লাইঅভাৰ বনিব পাৰে এই কথাটো এটা নতুন দিশ নিশ্চয় হৈছে। এতিয়া আমি চেষ্টা কৰি আছোঁ তেজপুৰৰ মিছন চাৰিআলিৰ ফ্লাইঅভাৰখনো যেনে তেনে কৰি দিয়াৰ কাৰণে, যাতে ৰাইজৰ যাতায়াতবিলাক সুন্দৰ হ'ব পাৰে। মই পুনৰবাৰ আপোনাক ধন্যবাদ জনাইছোঁ, আপোনালোকক কৃষ্ণকমল তাঁতিয়ে ইয়াতে বি এছ চি নাৰ্ছিঙৰ কথা কৈছে, ইঞ্জিনিয়াৰিং কলেজৰ কথা কৈছে, ৰাইজে আশীৰ্বাদ কৰি থাকিব, ভাল খবৰ কেতিয়াবা কেতিয়াবা নিজে নিজে আহি যাব। বহুত বহুত ধন্যবাদ। আৰু সেয়া শোণিতপুৰৰ পৰা আগবঢ়ালো পোনপটীয়া সম্প্ৰচাৰ। ৰঙাপুৰা সমষ্টিৰ চাৰিদুৱাৰৰ বীৰ শ্বহীদ সৈনিক নৰেন চন্দ্ৰ দাসৰ ঘৰতো উপস্থিত হ'ব ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী আৰু ইয়াৰ পিছতে জীয়াভৰলৈ নৈৰ খনন কাৰ্য পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰী ডঃ শৰ্মাই। আৰু এই সমগ্ৰ কাৰ্যসূচীত মুখ্যমন্ত্ৰীক সংগ দিছে সাংসদ পল্লৱ লোচন দাসে। আমি পৰৱৰ্তী সময়তো এই পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াই যাম। তিতাবৰ ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ ফলাফলৰ পাছতে কংগ্ৰেছ দলৰ প্ৰাৰ্থীৰ সমৰ্থকে নিৰ্দলীয় প্ৰাৰ্থীক প্ৰাণে মৰাৰ ভাবুকি দিয়াৰ অভিযোগ উত্থাপন হৈছে। ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত পৰাজিত হোৱাৰ ক্ষোভত ভাঙিলে নিৰ্দলীয় প্ৰাৰ্থীৰ বাহন। নিৰ্বাচনৰ ভোট গণনা অন্ত পৰাৰ পাছত জালুকানীবাৰী সমষ্টিৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী পুনেশ্বৰ শইকীয়াৰ পৰাজয় হয় আৰু পৰাজয়ৰ পাছতে নিৰ্দলীয় প্ৰাৰ্থী মঞ্জিৎ শইকীয়াই প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে কংগ্ৰেছৰ দলৰ প্ৰাৰ্থীগৰাকী পৰাজয় হোৱা বুলি একাংশ কংগ্ৰেছৰ প্ৰাৰ্থী পুনেশ্বৰ শইকীয়াৰ সমৰ্থকে মঞ্জিৎ শইকীয়াৰ বাহনক গ্লাছ ভঙাৰ লগতে মঞ্জিৎ শইকীয়াৰ ঘৰলৈ আহি কৰ্মচাৰীক শাৰীৰিকভাৱে অপদস্থ কৰাৰ লগতে মঞ্জিৎ শইকীয়াকো প্ৰাণে মৰাৰ ভাবুকি প্ৰদান কৰে বুলি অভিযোগ উত্থাপিত হয়। ঘটনা সন্দৰ্ভত জালুকনীবাৰী আৰক্ষী চকীত এজাহাৰ দাখিল কৰে মঞ্জিৎ শইকীয়াই। ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ প্ৰাৰ্থীগৰাকী হৰাত তেওঁলোকৰ কিছু সমৰ্থক আহি পিনে আমাৰ ঘৰৰ পদূলিত
আমার ঘর সম্মুখ আহি পে বিভিন্ন ধরনের গালি গালাজ বিভিন্ন ধরনের অভদ্রামী করে পেলে মোক মৃত্যু ভাবুকি পর্যন্ত দিছিল। আর মূর ঘর মূর টেন্ট হাউস যেহেতু এটা আছে, টেন্ট হাউসের কর্মচারী আমার ঘর যেহেতু অকান দেরিলেকে আসছিল, দেরিলে থাকার পিছনে সেই কর্মচারীকে যথেষ্ট মানে হাইক মানে অপদস্থ করেছে, আর অপদস্থ করার হাইকভাবে মানে মারপিট করেছে। কামটো ছুটি করে মানে মানে ঘর যাব লোক ঘর অবদানে মানে মোক মাইছে এইটো হেৰি ৰাজকীয় গাড়ীখন ভীম বুলি কয়, ভীম কলিয়া, তাৰপিছত আহি বাবু বুলি কয়, এটা তিনিটা মানুহে মানে মোক মাৰিছে। একো নাজানো মই কাম চুটি কৰি মই ঘৰলৈ গৈছোঁ, ঘৰ ঘৰৰ পৰা উভতাই আনিছে মোক পদ্মিমুখত মানে এই মঞ্জিতা ঘৰ পদ্মিমুখত মোক মাৰিছে। আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। নিউজ কেনত সময় হ'ল এটি বাণিজ্যিক বিৰতিৰ। কাজিরঙার টুরিস্ট ট্রেকত বন রজা। কাজিরঙার কহরা রেঞ্জর টুরিস্ট ট্রেকতে ঢেকিয়াপটিয়া বাঘর জিরণির দৃশ্যগ্রহণের সৌভাগ্য হল এজন পর্যটকর। কলকাতার এই সৌভাগ্যবান পর্যটকজন সৌম্যজিৎ নন্দী। পেশাত এগৰাকী ফটোগ্রাফার সৌম্যজিৎ নন্দীয়ে বাঘর এই বিরল দৃশ্য বন্দী করবলে সক্ষম হয় নিজের কেমেরাত। পর্যটকগৰাকীয়ে 18 জানুয়ারীর পর 12 বার কাজিরঙা রাষ্ট্রীয় উদ্যানত জীপ সাফারি করার সময়ত মুঠ 17 বারক বাঘ দর্শনের অভিজ্ঞতা বর্ণালে সংবাদ মাধ্যমের আগত। পূর্বে এজন পর্যটকে 30 বার পর্যন্ত সাফারি করেছিল যদিও মাত্র 4 বা 5 বারহে বাঘ দেখার সৌভাগ্য হয়েছিল। কিন্তু চলিত পর্যটন বর্ষত বাঘ দেখার যেন পূর্বর সকলো অভিলেখ ভঙ্গ হল। এতিয়া গণৰ সমানেই বাঘ চোৱাৰ আশাৰে কাজিৰঙালৈ পৰ্যটকৰ আগমন হৈছে। ই এক নিতান্তই সুখবৰ। উল্লেখযোগ্য যে চলিত পৰ্যটন বৰ্ষত বিশেষকৈ ডিচেম্বৰ আৰু জানুৱাৰী মাহত পৰ্যটকে 4টা বা 3টালৈকে বাঘ একেলগে দেখাৰ সৌভাগ্য হৈছে, যি এক বিৰল ঘটনা ৰাষ্ট্ৰীয় উদ্যানখনত। প্ৰায় 12টা চাফাৰী কৰিলোঁ, 12টা চাফাৰীত 17টা চাইটিং হৈছে, 17টা। এইটো এটা আচলতে অভিলেখ। ইয়ার আগতে এজন ব্যক্তির সঙ্গে ইমান মানে সাইটিং কেতিয়াও আমি পোৱা নাই, বা মই 30টা 32টালৈকে এজন ব্যক্তির সাফারি করেছো, 4বার 3বার তেনেকে পাইছো, কিন্তু এনেকে অভিলেখ সংখ্যক সাইটিং কাজিরঙাত হওয়া নাছিল। হ্যাঁ, পহলি বার হি হো রা, মতলব মুঝে অর কিসি জঙ্গল মে ভি এক বার মে ইতনা টাইগার নেই মিলা হ্যায়। কাজিরঙ্গা মে আবি পহলি টাইম হো রা কি 17 টাইমস এক বার মে টাইগার মিল রা হ্যায়। এদিনও মিস হওয়া নাই, তারমানে হয় আগবেলা বা পিছবেলা যে কোনো একটা সাইটিংত হয়েছেই লাস্ট 14 দিন। বাঘ চোৱাটো প্রত্যেকজনের মানে একটা আশা থাকে, তার যদি দেখা পায় তাহলে মানুষজনে সুখী হবলে ইয়ার যায়, আর আমি এইটাই বিচার। পূর্বর তুলনাত রাজ্যত কমিছে করোনার সংহার। 1 ফেব্রুয়ারির পর কিছু শিথিল করা হব নীতি নিয়ম, পর্যায়ক্রমে খোলা হব বিদ্যালয় সমূহ। নলবাৰীৰ খুদিয়াত এই মন্তব্য স্বাস্থ্যমন্ত্রী কেশব মহন্তৰ। ইপিনে গণৰাজ্য দিবসও অনুষ্টুপীয়াকৈ পালন কৰা হ'ব বুলি মন্তব্য কৰে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। দেখিছে মাজতে মানে যথেষ্টখিনি সংক্ৰমণ বৃদ্ধি পাইছিল, যোৱাকালি কমিছে, আজি কিছু যোৱাকালিতকৈ বাঢ়িছে, যদি প্ৰথম যিমান বাঢ়িছিল তাতকৈ কমিছে আজি। এইখিনি কথা আমি সম্পূৰ্ণ দৃষ্টি ৰাখিছোঁ আৰু পরিস্থিতি সাপেক্ষে পরবর্তী পদক্ষেপবিলাক লওয়া হব, কিন্তু স্বাভাবিক জীবন যাত্রা যাতে ব্যাহত নয় এইটো সম্পূর্ণ লক্ষ্য রাখা। 1 তারিখে নতুন নিয়ম আসার কথা, নতুন নিয়ম বোধ করো যদি পরিস্থিতি ইয়াতক ঠিক হয় তেতিয়াহলে ইয়াতক কিছু শিথিল হওয়াহে আমি ভাবিছো। বিদ্যালয় খুলিব, বিদ্যালয় যিমান পর্যায়লৈকে পারি খোলার কথা। গণরাজ্য দিবসত আমি ছাত্র ছাত্রীর যেটা পেরেডত সহযোগ করে সাধারণত বা NCC করে এইখানে আমি বাতিল করেছি, আর কালচারেল প্রোগ্রাম যেগুলো থাকে সেখানে আমি বাতিল করেছি, কারণ সংক্রমণ যাতে হব নয়, কেবল সরকারি যেখানে পুলিশ ফোর্স বা যেখানে থাকে সেইখানে দ্বারা গণরাজ্য দিবস হব। দর্শকর ক্ষেত্রতো আমি কইছো কিছু নিয়ন্ত্রণ করবলে জেলাবিলাকত 500 যাতে, তার কারণেও আমি আহল বহল ব্যবস্থা করেছো, একটা নির্দিষ্ট মানে ডিস্টেন্স। যোরহাটত ONGCর খাড়ুয়া তেল চুরির এক বৃহৎ চক্র তথ্য পুনের পোহরলে আহিছে।
বৰহুলাৰ পিছত এইবাৰ যোৰহাটৰ টিমটিমিয়াত খাৰুৱা তেল পৰিবাহী পাইপৰ পৰা তেল চুৰি কৰি অহাৰ তথ্য ফাদিল হৈছে শনিবাৰে অঞ্চলটোত সংঘটিত হোৱা এক ভয়ংকৰ অগ্নিকাণ্ডৰ পিছত। বৰহুলাত ইয়াৰ পূৰ্বে পাইপলাইনৰ পৰা তেল চুৰিৰ অনুৰূপ কৌশল ফাদিল হোৱাৰ পিছত এইবাৰ যোৰহাটৰ চিনামৰাৰ চৰ্দাৰ আলীৰ সমীপত ফাদিল হৈছে ও এন জি চিৰ তেল পৰিবাহী পাইপলাইনত সংঘটিত তেল চুৰি কাণ্ডৰ ভয়ংকৰ তথ্য। বৰহুলাস্থিত ও এন জি চিৰ জি জি এছৰ যোৰহাটৰ চাৰিগাঁওস্থিত অইলৰ চি টি এফলৈ খাৰুৱা তেল পৰিবাহী পাইপলাইনত বিশেষ ভাল্ভ বহুৱাই দুষ্টচক্ৰই তেল চুৰি কৰি আহিছিল। অগ্নিকাণ্ডৰ পিছত কৰা অনুসন্ধানত তেল পৰিবাহী পাইপলাইনত স্থাপন কৰা এটা বিশেষ ভাল্ভ পোৱা হৈছে। তেল চুৰৰ দলে বহুৱাই লোৱা এই ভাল্ভৰ জৰিয়তে আন এডাল পাইপেৰে কিছু নিলগলৈ উলিয়াই নিয়া হৈছিল খাৰুৱা তেল, আৰু এই খাৰুৱা তেলৰ পৰাই শনিবাৰে পুৱা অঞ্চলটোত সংঘটিত হয় ভয়ংকৰ অগ্নিকাণ্ড। আজি খবৰ পোৱা মতে আমি তৎকালে আহিলোঁ আৰু ফায়াৰ ব্ৰিগেডো আহিলে, সকলোৱে জুই নিৰ্বাপন কৰিলে খুব কম সময়ৰ ভিতৰত। তাৰপিছত আমি আচলতে ক'ৰ পৰা তেলটো আহিছে তাক পাওঁতে আমি গম পালোঁ যে এডাল পাইপৰ যোগেদি ভাল্ভ লগাই মানে পাইপৰ পৰা লৈ গৈছে। তাৰপিছত খন্দা কাৰ্যটো কৰা হ'ল। খন্দাৰ পিছতে আমি পালোঁ মানে কি এটা ভাল্ভ লগাই পানি, এটা সৰু ফুটা 10 mm মানৰ হ'ব, ফুটা কৰি তাত মানে ভাল্ভ লগাই তাৰ ষ্ট্ৰাকচাৰ বনাই লৈছিলে। সেইটো উলিয়াই লৈ গ'ল তেখেতলোকে, পাইপ তাৰপৰাই উলিয়াই লৈ যায় মানে তেলটো। তাৰপিছৰ পৰা আমি এইটো আমাৰ যিটো প্ৰচিডিঅ' পাইপ আছিলে, হয় আমাৰ আপোনাৰ এই যিমান দেখিছে আপুনি 30 মিটাৰমান পাইপ আছিলে, সেইখিনি পাছত পুলিচ প্ৰশাসনে জব্দ কৰি লৈ গ'ল। আৰু আমাৰ যিটো প্ৰচিডিঅ' মতে আমি পাইপটো মানে ভাল্ভখিনি আমি আঁতৰালোঁ, আঁতৰাই পানি ক্লেম্পিং কৰা হ'ল। ক্লেম্পিং কৰি পানি তেল মানে বাহিৰত নোলাবৰ কাৰণে বন্ধ কৰি দিয়া হ'ল। প্ৰথম জুইকুৰা যেতিয়া নিয়ন্ত্ৰণ হ'ল, জুইকুৰা জ্বলি থাকোঁতেতো আমি কোনো ওচৰলৈ আহিব পৰা নাছিলোঁ। জুইকুৰা নিয়ন্ত্ৰণ হোৱাৰ পাছত যেতিয়া অগ্নি নিৰ্বাপক বাহিনী আৰু আৰক্ষী প্ৰশাসন আৰু অ' এন জি চি বিভাগৰ লোক আহি যেতিয়া চালে মেলিলে, তেতিয়া ওলাই পৰিলে যে মূল পাইপডালৰ পৰা যিডাল পাইপত মানে তেল গৈ আছে সেই পাইপডালৰ পৰা ফুটা কৰি প্লাষ্টিকৰ পাইপ দি প্ৰায় 40 ফুট 50 ফুটৰ আঁতৰলৈ এটা মানে দমকল সদৃশ এটা পকা পিলাৰ বনাই লৈ ভেল্ভ দি তাৰ পৰা মানে এটা তেলটো উলিয়াই নিছিলে। আৰু এইটো খুব অভিজ্ঞ লোক হ'ব ইয়াৰ দ্বাৰা। আৰু এইটো যোৰহাট নগৰৰ সমীপৰ উজনি টিমটিমিয়াৰ আহুতলি পথাৰৰ মাজেৰে যোৱা ও এন জি চিৰ খাৰুৱা তেল পৰিবাহী পাইপলাইনত দুষ্টচক্ৰই বিশেষ ভাল্ভ বহুৱাই দীৰ্ঘদিন ধৰি তেল চুৰি কৰি অহাৰ ইতিমধ্যে তথ্য পোহৰলৈ আহিছে। আমি দেখুৱাইছোঁ, মোৰ পিছফালে থকা এইডাল হৈছে বৰহুলাৰ জি জি এছৰ পৰা চাৰিগাঁওস্থিত অইল ইণ্ডিয়া লিমিটেডৰ যি টেংকি আছে, যি য'ত খাৰুৱা তেলসমূহ ষ্ট'ৰ কৰি থোৱা হয়, তালৈ এই পাইপেৰে বৰহুলা জি জি এছৰ পৰা খাৰুৱা তেলসমূহ পৰিবহণ কৰা হৈছিলে। আৰু ইয়াতে আমি দেখিবলৈ পাইছোঁ যে এটা বিশেষ ভাল্ভ বহুৱাই থৈছিলে, আৰু সেই ভাল্ভৰ জৰিয়তে আন এডাল পাইপেৰে মোৰ বাওঁফালে থকা সেই অঞ্চললৈ লৈ যোৱা হৈছিলে। আন এডাল পাইপেৰে সেই খাৰুৱা তেল লৈ যোৱা হৈছিলে, আৰু তাৰপৰাই দুষ্টচক্ৰই সেই খাৰুৱা তেল চুৰি কৰি থকাৰ ইতিমধ্যে সন্দেহ প্ৰকট হৈ পৰিছে। আৰু শনিবাৰে পুৱা এই স্থানতে সেই খাৰুৱা তেলৰ পৰাই এক ভয়ংকৰ অগ্নিকাণ্ডৰ সূত্ৰপাত হয়। এতিয়া প্ৰশ্ন উঠিছে যে এই খাৰুৱা তেল চুৰি কাৰ্যৰ সৈতে কোন জড়িত হৈ আছে, বা ও এন জি চিৰ কৰ্তৃপক্ষৰ অজ্ঞাতে এনেধৰণে তেল পৰিবাহী পাইপত বিশেষ ভাল্ভ বহুৱাই তেল চুৰি কৰি থকাটো সম্ভৱপৰ হয় নেকি, বা এই সন্দৰ্ভত ও এন জি চি কৰ্তৃপক্ষ। সময় হ'ল নিউজ কেনৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।